আগৰ পৰা দীপৰ বেলটো ভালকৈ দেখা পায় এই দেখাই দিছো চাওক নমস্কার এটা নিউ ফ্লগ লৈ আপোনাক সকলোকে স্বাগতম জনালো মোৰ ইউটিউব চেনেল ফ্লগ হৈ পুষ্পা আজি বহুত দিনৰ মূৰত ফ্লগ ষ্টাৰ্ট কৰিলোঁ আৰু ফ্লগ ষ্টাৰ্ট কৰা কাৰণটো হ'ল আজি যিহেতুকে শনিবাৰ আৰু শনিবাৰ আমাৰ তাতে বজাৰ আছে আৰু মোৰ কিবা কিবি বহুত বস্তু সামান কিনিব লগা আছে মানে কিবা কিবি আছে আৰু সৰু সুৰা বস্তু তো বেছি নহয় চাওকচোন আপোনালোকে এইবাৰ যোৱা এইকেইদিনৰ পৰা কি গৰম আমাৰ তাতে চাওক কিমান ডিগ্ৰী চলি আছে আমাৰ তাতে চাওক 28 ডিগ্ৰী চলি আছে বৰ্তমান এতিয়াতো ৰাতিপুৱা যা চহিয়ে আছে কিন্তু অলপ আগতে 10টা 11টা 12টামান মাজত 34-35 ডিগ্ৰী চেলচিয়াছলৈকে যায় ৱাও আৰু এয়া আমি আহি পাই গ'লোঁ বজাৰ আৰু বজাৰতচোন মানেই নাই ন এই গৰমত আৰু ক'ত মানে আৰু এতিয়া মই বজাৰত চেণ্ডেল বিচাৰি আছোঁ কিন্তু চেণ্ডেল দোকানত আহিলোঁ কিন্তু আগত কাপোৰ চাই আছোঁ দোকানত আৰু এই গেলা গৰমত পুৰা মই লং পেণ্ট চাই আছোঁ দোকানত ইপিনে তো একদম খামি অৱস্থা বেয়া হৈছে ইপিনে দাদা দোকানত আছোঁ লং পেণ্ট ইপিনে এই জিন্সৰ লং পেণ্টটো চাই আছোঁ এখন টি শ্বাৰ্ট চাই আছোঁ বগা চাইজৰ তো এইখন চাই আছোঁ আৰু কেনেকুৱা লাগিছে কমেণ্টটো জনাবচোন নাইলে মই এতিয়া আগলৈকে দৰদামটো ঠিক কৰি কিনে সেইটো ল'লোঁ এই কাপোৰটো স্পৰ্টিং আৰু লং পেণ্ট তো এতিয়া বহুত বেছি গৰম হৈ আছে ইয়াৰপৰা ফটাফট যাওঁ আৰু মোৰ অলৰেডি কিমান গেল টোটেল পে'মেণ্ট 870 টকা মানে 870 টকাত পৰি গ'ল টোটেল পে'মেণ্ট এতিয়া বহুত বেছি গৰম আৰু মোৰ টোটেল কাপোৰখিনি টোটেল পে'মেণ্ট পৰি গৈছে 870 টকা টোটেল পে'মেণ্ট পৰি গৈছে অঁ কৰি আছো ৰ দাদা দেখা পাই আছে না মোক আৰু এতিয়া মই চেণ্ডেল চাব আহিছোঁ মানে চেণ্ডেল ল'ম বুলি কেনে ভাবিছোঁ আৰু কেনেকুৱা হয় এইটো কথা লেডিছৰ চেণ্ডেল আছেচোন আৰু এয়া পুৰা মই চেণ্ডেলৰ দোকানত আহি গ'লোঁ ইপানে পুৰা দুখাই দি আছে কম দামী জব্দখানা নাকি দাদা এই সৰু ভাই দাদা এইটো শুনিচোন মই 100 টকাত কি 120 টকাত চেণ্ডেল ল'লোঁ তাৰপৰা দাদা দিছে দাদা পুৰা ভাল না সঁচানে মিছাই এনেকুৱা তই একো নাই বাৰু তল এতিয়া মই লৈ কিনে যাওঁ ফাইনেলি বৰ্তমান আমাৰ বজাৰ চজাৰ কৰা হৈ গ'ল এতিয়া বৰ্তমান বাজিল 1টা আৰু যাব লগা পুৰা গৰম তামাম আজি বতৰটো ঠাণ্ডা কৰি আছে আৰু ঠাণ্ডা কৰাৰ কাৰণটো হ'ল যিহেতুকে আজি অলপমান ৰ'দটো কমি গৈছে ৰ'দটো দিয়া নাই ভিতৰৰ কাৰণে অলপমান ঠাণ্ডা লাগি আছে কিন্তু এইফালে ভিউটো চাওক কি মজা ভিউৰে খাই একদম কি আকাশ ডাৱৰীয়া আৰু এইফালে কি কয় এইটো পুৰা ৰাস্তাটো গৈছে মাজেদি কি ধুনীয়া কৰি ভিউটো মজা লাগছে আল্টিমেট ঠাই আৰু এই মস্ত পুৱাই পুৱাই এই মস্ত পুৱাই পুৱাই নহয় অৱশ্যে বহুত ভিৰাই গৈছে কিন্তু ৰ'দটো নাই কাৰণে পুৱাই পুৱাই লাগি আছে আৰু এতিয়া মই পাম দি আছো ইফালে পাম্পাৰ মাৰি আছোঁ কিয় মাৰি আছে গম পাব আপোনালোকে আমি ধুনীয়া পৰিৱেশত যাই যাই আৰু ইপিনে মনে কৰা আছে চাওক আজি কোন চম্পক খাই আছে আৰু চম্পক খাই আমাৰ এইফালে নেচাৰেল পৰিৱেশ দেখুৱাই আছে ইপিনে কি ধুনীয়া কৰি বহুত দিনৰ পৰা আমাৰ এইফালে আহিছে আৰু সেইটো কাৰণে তাক দেখুৱাই আছোঁ চাওক চোন কোৱা মানুহে চাইকেল চলাব আজিকালি লাজ কৰে কিন্তু চাইকেল চলাই লাজ কি হ'ল কচোন কোৱা অলপমান মন্তব্য দি বকত আৰু আমাৰ ঘৰত মানে চম্পক হাতে এইয়া আমাৰ গিছিল আৰু ভাল গৈছিল মানে চম্পক আমাৰ ঘৰত গিছিল যাই কেনে কিবা এটা কিবা কিবা ভাতত খাই আনিলোঁ আৰু আনি এতিয়া আহিছোঁ আমি এনে কি কয় বকত আহি পেলাই আৰু জাষ্ট এতিয়া এই ঘৰত যাব তো তাক আগবঢ়াই থৈ আহিলোঁ আৰু আছোঁ মই এতিয়া ঘৰত আৰু এনেকুৱা টোপনি মাৰিলোঁ কি ক'ম শাৰী নাপালোঁ তো তেতিয়াই আহিছিল আমাৰ তাতে চম্পক ভায়ে আমাৰ ঘৰত আহিছিল তাক মই থ'ব গৈছিলোঁ বকলৈকে আৰু আহি কিনে এনেকুৱা কি খাতাৰনাক টোপনি মাৰিলোঁ জাষ্ট এতিয়া উঠিলোঁ উঠি কিনে এতিয়া চাওঁ 6টা বাজি গ'ল আৰু অহাকালি মই গৈ আছোঁ গুৱাহাটীত বিশেষ কিবা এটা কাম থকাৰ কাৰণে ভিডিঅ'কেইদিন মোটামুটি 3-4 দিন মিলাই কিনে ভিডিঅ'টো শ্বুট কৰি আছোঁ আৰু তো একো কণ্টেণ্ট চণ্টেণ্ট বিচাৰি দিব নাই সেইকাৰণে পূৰা গোটেই দিনকেইটাই মিলাই কিনে ভিডিঅ'টো শ্বুট কৰি আছোঁ ৰ'দত আমি একদম আহি পালোঁ আজাৰা কিন্তু আৰু অলপ খোজকাঢ়ি আছোঁ ইফালে দীপৰ বিলৰ এটা অংশ হৈছিলে দীপৰ বিলো আছে চাওক চাওক পুৰা জাল চাল মাৰি দি আছে আৰু এনেকুৱা কেঁচেৰা গন্ধ এইবিলাকত পুৰা একদম লেতেৰা গাঠেৰা গন্ধ আহি আছে তথাপি উপায় নাই মাস্ক চাস্ক মাৰি কিনে বৰ্তমান মই গৈ আছোঁ আৰু আমি অলপ আগলৈকে আগৰ পৰা দীপৰ বিলটো অলপ ভালকৈ দেখা পায় এই দেখাই দিছোঁ চাওক পুৰা জুম কৰি দিছোঁ দেই এই গেলা গৰমত গুৱাহাটীত মানব লাগবো কিন্তু আমার এটাই ভাল
আমি আহিছো ইটা পেট্রোল পাম্পত পেট্রোল মৰ অলপ কিবা কিবি কাম আৰু ইয়াক মোৰ এইটো নতুন ঘুৰি হয় তো আগৰ এটা মোৰ এটা ঘুৰি আছিল সেই ঘুৰিটো মানে বেয়া দোকানত দিছিলো কিন্তু তাহাঁতে বেয়া বুলি কৈছিল পেট্ৰল চেট্ৰল একেবাৰে বেয়া হৈ গৈছে গতিকে কিনি দিলোঁ আৰু এইটো নতুন ঘুৰি চ' বৰ্তমান এতিয়া বকত কি ধুনীয়াকৈ গাছত অলপ জিৰণি লৈ আছোঁ মানে এনেকুৱা কি ৰ'দ নাই এইকেইদিন পূৰা ৰ'দে দি আছে সেইটো কাৰণে এতিয়া অলপমান ঠাণ্ডা খাইছোঁ কিন্তু গৰম হৈ আছে কিন্তু এইটো মানে এইটো ষ্ট্ৰিং হয় এইটো খাই আছোঁ অলপ ঠাণ্ডা কৰি আছোঁ গতিকে বহুত বেছি গৰম টেম্পাৰেচাৰ বাঢ়ি আছে অঁ মানে এতিয়া আমি ইয়াতে গছৰ কথা পাতি আছোঁ ইপিনে ব্যস্ত হৈ আছে একদম পূৰা ব্যস্ত হৈ আছে তেনে পৰা তো দেখাই পাইছোঁ পূৰা একদম বিজি মানুহ ই কিবা কবি নেকি বিজি মেন মানে কাৰ লগত বিজি ইমান হা আমাক বিয়াখন কেতিয়া পাতব নাজানো কিন্তু বিয়াখনত যাম বুলি আশা কৰি আছোঁ কিবা এটা হয় কি নহয় ভাই সেইটো আজিয়ে যাব আবেলি যাব যিহেতুকে নেটৱৰ্কটো আমাৰ ইয়াতে অলপমান প্ৰব্লেমটো চলভ হৈ যাব বুলি ক'ব লাগিব যিহেতুকে নেটৱৰ্কৰ 4G বৰ্তমান দিয়ে দিয়া হৈছে সেই আৰু তো বিচাৰিলে মানে কৰিব তো আজিলৈকে দিলে দাদা বাই বাই।